ৰাধিকা তুমি পাদিলা ৰাধিকা তুমি পান্দিলা তাই মোৰ চকুত চয় কৈছিল মা কসম সৰস্বতী বিদ্যা মই নাই পন্দা মূলা খাইছিলা তুমি প্ৰহেলিকা মূলা খাইছিলা তুমি পহেলিকা তোমাৰ মূলা খোৱা সেই পাদৰ গোন্ধই জানা মোৰ নাক কোচ খুৱাই দিছিল তোমাৰ মূলা খোৱা সেই পান্ধৰ গোন্ধই জানা মোৰ নাক কোচ খুৱাই দিছিল চিনি পাইছেনে এই যুৱকজনক মনত আছেনে মূলা খোৱা প্ৰহেলিকা তুমি মূলা খাইছিলা কবি শ্ৰী টেডিক চুতীয়া মূলা খাইছিলা তুমি পহেলিকা তোমাৰ মূলা খোৱা সেই পান্ধৰ গোন্ধই জানা মোৰ নাক কোচ খুৱাই দিছিল তেতিয়া মই চিঞৰি কৈছিলো ৰাধিকা তুমি পান্দিলা তাই মোৰ চকুত চয় কৈছিল মা কসম সৰস্বতী বিদ্যা মই নাই পন্দা নমস্কাৰ নিশ্চয় পৰিল মনত নহয়নে তুমি যদি সাধা মই তোমাৰ চোন তোমাৰ অবিহনে আছেনে মোৰ কোন তুমি যদি চাৰা মই তোমাৰ চোন তোমাৰ বাহিৰে মোৰ আছেনো কোন পুনৰ চৰ্চাত আহিছে যুৱক প্ৰহেলিকা মূলা খাইছিলা তুমি পহেলিকা ধেমেলীয়া ল'ৰাটো হাস্যকৰ কবিতা গাই প্ৰিয় হৈ পৰিল ল'ৰাটো সামাজিক মাধ্যমত যুৱকজনৰ নাম দিছে প্ৰহেলিকা বুলিয়েই পিছে এইবাৰ প্ৰহেলিকাৰ পুনৰ ভাইৰেল হৈছে এটি কবিতাটি শুনো আহকচোন ইমান ধুনীয়া কেনেকে ইমান ধুনীয়া তোমাক দেখি লাগে কি তুমি মুখৰ আগত আহিলে মই হৈ যাওঁ যে মায়ে মোক কৈ আছে ঘৰত লাগে বোৱাৰী মাৰ কথা পেলাবতো নোৱাৰি মই মিটিংগা খেল লাগিলে মই কৰি আছো চেষ্টা মই বুজাবলে তোমাৰ মোৰ বাক্যত অলপ ধ্যান দিয়া নহলে মই মৰি যাব নোৱাৰি তুমি যদি চাৰা মই তোমাৰ চোন তোমাৰ বাহিৰে মোৰ আছেনো কোন উজ্জ্বল যেন সূৰ্য মই তোমাৰ জোন বেয়া বুলি কবলৈ মোৰ নাই কোনো গুণ নিউজ ৰিপৰ্ট টাইম ক্লাছ 24 ৰাধিকা তুমি পাদিলা ৰাধিকা তুমি পান্দিলা তাই মোৰ চকুত চয় কৈছিল মা কসম সৰস্বতী বিদ্যা মই নাই পন্দা মূলা খাইছিলা তুমি প্ৰহেলিকা মূলা খাইছিলা তুমি পহেলিকা তোমাৰ মূলা খোৱা সেই পাদৰ গোন্ধই জানা মোৰ নাক কোচ খুৱাই দিছিল তোমাৰ মূলা খোৱা সেই পান্ধৰ গোন্ধই জানা মোৰ নাক কোচ খুৱাই দিছিল চিনি পাইছেনে এই যুৱকজনক মনত আছেনে মূলা খোৱা প্ৰহেলিকা তুমি মূলা খাইছিলা কবি শ্ৰী টেডিক চুতীয়া মূলা খাইছিলা তুমি পহেলিকা তোমাৰ মূলা খোৱা সেই পান্ধৰ গোন্ধই জানা মোৰ নাক কোচ খুৱাই দিছিল তেতিয়া মই চিঞৰি কৈছিলো ৰাধিকা তুমি পান্দিলা তাই মোৰ চকুত চয় কৈছিল মা কসম সৰস্বতী বিদ্যা মই নাই পন্দা নমস্কাৰ নিশ্চয় পৰিল মনত নহয়নে তুমি যদি সাধা মই তোমাৰ চোন তোমাৰ অবিহনে আছেনে মোৰ কোন তুমি যদি চাৰা মই তোমাৰ চোন তোমাৰ বাহিৰে মোৰ আছেনো কোন পুনৰ চৰ্চাত আহিছে যুৱক প্ৰহেলিকা মূলা খাইছিলা তুমি পহেলিকা ধেমেলীয়া ল'ৰাটো হাস্যকৰ কবিতা গাই প্ৰিয় হৈ পৰিল ল'ৰাটো সামাজিক মাধ্যমত যুৱকজনৰ নাম দিছে প্ৰহেলিকা বুলিয়েই পিছে এইবাৰ প্ৰহেলিকাৰ পুনৰ ভাইৰেল হৈছে এটি কবিতাটি শুনো আহকচোন ইমান ধুনীয়া কেনেকে ইমান ধুনীয়া তোমাক দেখি লাগে কি তুমি মুখৰ আগত আহিলে মই হৈ যাওঁ যে মায়ে মোক কৈ আছে ঘৰত লাগে বোৱাৰী মাৰ কথা পেলাবতো নোৱাৰি মই মিটিংগা খেল লাগিলে মই কৰি আছো চেষ্টা মই বুজাবলে তোমাৰ মোৰ বাক্যত অলপ ধ্যান দিয়া নহলে মই মৰি যাব নোৱাৰি তুমি যদি চাৰা মই তোমাৰ চোন তোমাৰ বাহিৰে মোৰ আছেনো কোন উজ্জ্বল যেন সূৰ্য মই তোমাৰ জোন বেয়া বুলি কবলৈ মোৰ নাই কোনো গুণ নিউজ ৰিপৰ্ট টাইম ক্লাছ 24 Time Plus 24